সোৱাইন ফিভাৰৰ কবলত পৰি দুটাকৈ মোৰ গাহৰি জ্বৰত আক্ৰান্ত হৈছে। এই গাহৰি জ্বৰ বৰ বেয়াকৈ জ্বৰ পাই গৈছে। সিহঁতক বেজি দিয়া হৈছে, কিন্তু তথাপিও ইহঁতৰ একো ভাল ৰিজাল্ট নহয়। হেমচেয়াৰ আছিলে, পিয়ৰ হেমচেয়াৰ, একদম ঘৰুৱাভাৱে পালন কৰা হৈছিলে, কিন্তু ইহঁতৰ বৰ্তমান জ্বৰ হৈছে। আহাৰটো খোৱা নাই কালিৰ পৰা, আহাৰ খোৱা নাই আৰু জ্বৰ হৈছে। দেখিছে বান্ধি থৈছোঁ। এইটো ভাগি যাব এতিয়া। ইহঁতক এতিয়া বেজি দিয়া হ'ব। ৰছী দি বান্ধি দিয়া হৈছে ইহঁতক। জ্বৰ, এতিয়া আহাৰ নাখায়, জ্বৰ পাই গ'ল ইহঁতক একদম। কিন্তু বৰ্তমান ভাইৰেল ডিজিজ জ্বৰ। আৰু এজনী আছে, দেখাই আছো। খং ভয় খাইছে। ইয়াক বান্ধিলো। ঘপককে নিদিবি হে। লাহেকে লাহেকে